My YouTube channel, মই আপোনালোকক মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখাব বিচাৰিছো আমাৰ আহোম পুখুৰীত আমি আহোম যুগতে আহোম ৰজাই বনাইছিলে সেই পুখুৰীক আপোনালোকক মই দেখাব বিচাৰিছো। এয়া হৈছে আহোম পুখুৰী আৰু আপোনালোকে চাব পাৰে ইয়াৰ চাৰিওফালে জংগল আছে, তথাপিও এই পুখুৰীখন বহুত দিনৰ ধৰি ইমান সুন্দৰকৈ আছে। ইয়াত মাছ কাছ আদি বিভিন্ন বস্তু পোৱা যায়। তাৰ পিছত আৰু এইটো স্থাপন হৈছিল 1704 চনত। আহোম ৰজাই এই পুখুৰীখন বনাইছিল বা তেওঁৰ যিসকল প্ৰজা আছিল সেইসকলে মিলি আহোম পুখুৰীখন বনাইছিল। আৰু আপোনালোকে চাব পাৰে মই সুন্দৰ এটা দৃশ্য আপোনালোকে দেখাই আছো, কিয়নো এই একদম চাৰিওফালে জংগল হ'ব পাৰে, সৰু সৰু জংগল, কিন্তু সকলোফালে জংগল। তাৰে পিছত মই আপোনালোকক এখন ওখ ঠাইত যাম আৰু আপোনালোকক দেখাম কেনেকুৱা লাগে দৃশ্যকেইটা চাই আপোনালোকে আনন্দিত হ'ব। তাৰপিছত পাৰিলে মোক আনন্দিত হ'লে লাইক কমেণ্ট কৰিব আৰু তাৰপিছত ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, কিয়নো ছাবস্ক্ৰাইব অবিহনে মই আগবাঢ়িবলৈ অলপ অসুবিধা হয়। সেইকাৰণে মই আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। সেই ভিডিঅ' হৈছে আহোম পুখুৰীৰ ভিডিঅ'টো। আৰু আহোম পুখুৰীৰ ভিডিঅ'কেইটা চাব আপুনি। আমাৰ যিহেতু আহোম যুগৰ কথা ইয়াত লুকাই আছে আৰু বহুতো কথা ইয়াত লুকাই আছে, আপোনালোকে চাব পাৰে। চাওক, চাৰিওফালে জংগল আছে, তাৰ মাজতে এখন সুন্দৰ পুখুৰী আছে। সেই পুখুৰীখন আপোনালোকক মই দেখাই দিব বিচাৰোঁ। এয়া চাওক আহোম পুখুৰী, আৰু ইমান ডাঙৰ গছ আছে আমাৰ ইয়াতে, আপোনালোকে চাব পাৰে। এইটো বৰ ওখ গছ, এইটো চাওক, এইটো আহোম যুগৰ পৰাই আছিলে এই গছখন। তো আজি মই আপোনালোকক আমাৰ ইয়াত আহোম পুখুৰী দেখালোঁ, যাতে আপোনালোকে চাই কেনেকুৱা লাগিলে এটা লাইক এণ্ড কমেণ্টছ কৰিব প্লিজ। মই আমাৰ ইউটিউব চেনেললৈ স্বাগতম আপোনালোক জনালোঁ। আপোনালোকে চাব পাৰে পুখুৰীখন কিমান ডাঙৰ, আপোনালোকে চাব পাৰে ইমান ডাঙৰ পুখুৰী আমাৰ মাজত আছে। এইটো প্ৰকৃতিৰ এটা সুন্দৰ দৃশ্য, কিয়নো এনেকুৱা পুখুৰী খুব কমেই দেখা পোৱা যায়। আৰু আপোনালোকক মই দেখাই দিব বিচাৰিছোঁ এনেকুৱা ধুনীয়া সুন্দৰ পুখুৰী, আৰু চাৰিও কিনাৰত ইমান সুন্দৰ ফুল আছে। আপোনালোকক মই অলপ জুম কৰি দেখাই দিব বিচাৰিছোঁ, চাই লওক। কিয়নো ইয়াত মানে আহিলে মনটো ইমান ভাল লাগে যে মই ভাবিছিলোঁ মানে ইয়াৰ বিষয়ে লৈ কিবা এটা ভিডিঅ' বনাম বুলি। তো মই ভিডিঅ'টো আজি মানে বনাইছোঁ। যদি আপোনালোকক ভাল লাগিব প্লিজ এটা লাইক আৰু কমেণ্ট কৰিব। ধন্যবাদ।